মদ জুৱা গাঞ্জা ড্ৰাগছৰ বিৰুদ্ধে নিশা ৰাজপথত এখন গাঁৱৰ এদল মহিলা। নগৰবেৰাৰ পাৰ্শ্বৱৰ্তী গোৱালপাৰা শিমলিতোলা অঞ্চলৰ এখন গাঁৱত সুদীৰ্ঘ 8 বছৰে নৈশ পহৰা মহিলা গাঁওৰক্ষী বাহিনীৰ। পূৰ্বতে অঞ্চলটোত সন্ধিয়া পৰত গাঁৱৰ অলিয়ে গলিয়ে বহিছিল মদ জুৱাৰ আড্ডা, কিন্তু এতিয়া গাঁওখনত নাই কোনো অসামাজিক কাম কাজ। আমি পহৰা দি আছোঁ মোটামুটি 7-8 বছৰ হয়। তে আমি পহৰা দি আছোঁ মুঠতে মদ জুৱা গাঁজা এই কি কয় আপোনাৰ তিৰ এইবিলাক আমি বন্ধ কৰি আছোঁ। আৰু ইতিমধ্যে আমি বহুতখিনি মানে ভাল কৰিছোঁ গাঁওখনত। আমাৰ নিচিনাকৈ যে প্ৰতি গাঁৱতে যাতে এনেকৈ মহিলা ওলাই যাতে ভালকৈ সুৰক্ষিত কৰে, গাঁওখন পৰিৱেশখিনি ভাল কৰে, সেয়ে আমাৰ কথা। মোটামুটি আগতে এই ঠাইখিনিৰ পৰিস্থিতি বহুত বেয়া আছিলে। মদ চদ খাই মানুহবিলাক বহুত অত্যাচাৰ কৰিছিলে। যেতিয়াৰ পৰা আজি মোটামুটি মই 6-7 বছৰৰ পৰা দেখা পাইছোঁ মহিলাসকলে যেতিয়াৰ পৰা আমাৰ এই গাঁওখিনিত মানে পহৰা দি আছে, ৰাতিলৈকে পহৰা দিয়ে, দিনতো মোটামুটি তেওঁলোকে সকলো ক্ষেত্ৰতে সক্ৰিয় হৈ থাকে, তেতিয়াৰ পৰা ইয়াৰ পৰিৱেশবিলাক বহুত সুন্দৰ হৈছে। ইয়াত কোনো ধৰণৰ এতিয়া নিচাযুক্ত মদ চদ খাই কোনো অত্যাচাৰো নকৰে। এতিয়া ল'ৰা ছোৱালীবিলাকে ৰাতি ধুনীয়াকৈ কিতাপ চিতাপ পঢ়িব পাৰে, হাই হুলস্থুল নহয়, আৰু আমি গাঁওবাসীয়ে নিশ্চিন্ত মনে থাকিব পাৰোঁ। গতিকে এই আই মাতৃলৈ আমি বিশেষ ধন্যবাদ জনাইছোঁ।